জয়ানাই জয়ানা খুনা খুনা রে খুরা বৈরি প্রমানা পৰিছে ইউটিউব চেনেলটো মই চিন্তু সকলোকে স্বাগতম জনাইছোঁ আৰু আমি আজি আছোঁ হোজাই জিলাৰ কাকিৰ এক নং টঙীয়া গাঁৱত যিখন টঙীয়া গাঁৱত সুপ্তৰ প্ৰতিভা সন্ধানত আহিছোঁ আমি মৰিগাঁৱৰ পৰা সদায় এনেদৰে বহুত দূৰ দূৰণিলৈ যাত্ৰা আৰম্ভ কৰোঁ সদায় এটা এটা ব্যতিক্ৰমী অনুষ্ঠান বা এখন নতুন মুখ চিনাকি কৰাই দিবলৈ চেষ্টা কৰোঁ যিটো চেষ্টাত আপোনালোকে সমভাগী হয় এয়া হোজাই জিলাৰ কাকি এক নং কাকি টঙীয়া গাঁৱৰ আমি অনুষ্ঠানটো এটা গানেৰে আৰম্ভ কৰোঁ হয় মই শ্ৰদ্ধা মহেন্দ্ৰ হাজৰিকাদেৱৰ এটি গীত গাম ও বুলু বিহু আৰাইজ এইবাৰ সাৱধান হোলানে নাই বুলু হাতত ধূলৰ মাৰি লোলানে নাই ও বুলু বিহু আৰাইজ এইবাৰ সাৱধান হোলানে নাই বোলো হাতত ধূলৰ মাৰি লোলানে নাই অসমীৰ পদূলিত বিহুতি আহিলে কাৰোৰে উমঘাম নাই বোলো অসমীৰ পদূলিত বিহুতি আহিলে কাৰোৰে উমঘাম নাই ৰাইজৰ চকুলো মোহাৰি দিবলৈ বোলো কাৰোৰে আজৰি নাই বোলো বিহু আৰাইজ এইবাৰ সাৱধান হোলানে নাই বোলো হাতত ধূলৰ মাৰি লোলানে নাই বোলো বিহু আৰাইজ হাতত ধূলৰ মাৰি লোলানে নাই লৈছিলোঁ মহামাৰী কৰোণাৰ কাৰণে সকলো অনুষ্ঠান আমাৰ স্তব্ধ হৈ পৰিলে গতিকে আমি এনেদৰে আৰু অনুষ্ঠান কৰি থাকিম দাদাজনৰ কণ্ঠ আপোনাৰ সুৰীয়া যিটো কণ্ঠ যিসমূহ কণ্ঠৰ সন্ধানত আমি যাত্ৰা আৰম্ভ কৰোঁ শুনাই থাকিম বা আপোনালোককো শুনাম বা আপোনালোকেও চাই থাকিব উপভোগ কৰি যাব তাৰ বাবে আপোনালোকৰ মৰম আশীৰ্বাদ সহায় সহযোগ সদায় লাগিব আমি কৈছোঁৱে যে সদায় এটা এটা নতুন সোৱাদ এটা নতুন ঠাই এখন নতুন মুখ দেখাবলৈ সদায় চেষ্টা কৰোঁ যিটো চেষ্টাত সমভাগী হয় আপোনালোকে সুপ্তসকলৰ সন্ধানত আমি যেনেদৰে আহোঁ বা সুপ্তসকলক যেনেদৰে আপোনালোকক আমি চিনাকি কৰাই দিওঁ তাৰ লগতে তেখেতসকলৰ অঞ্চলত বা তেখেতসকলৰ ঘৰৰ আশে পাশে যিবোৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ পথাৰেই হওক কিবা বাঁহ গছৰ বাঁহৰ তলিয়েই হওক ধুনীয়া কিছুমান ধুনীয়া ধুনীয়া মনোমোহা পৰিৱেশ দেখাবলৈ চেষ্টা কৰোঁ তাত আমি আৰু কথা পাতিম আৰু এটা যদি গান শুনো মই আৰু এটি ৰাভা সংগীত এটি গাবলৈ চেষ্টা কৰিম অকণমান গুণগুণাই দিওঁ বাৰু জয়ানাই জয়ানাই অসমীয়াই চেনেহৰ যি সতি জয়মতী নাই জয়ানাই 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 অসমীয়াই চেনেহৰ যি সতি জয়মতী নাই জয়ানাই জয়ানাই জয় সাগৰৰ বুকুৰ মাজত উঠে চকুলোৰে ধল মলয়াই তোলে হিয়া ভগা সুৰ কৰুণ বিননিৰু জয়ানাই জয়ানা খুব সুন্দৰ আপোনালোকে কণ্ঠটো শুনি অনুমান কৰিব পাৰিছে চাগে যিসকল সুপ্ত কণ্ঠত আপোনালোকে পুৰণি কলীয়া যিবোৰ কালজুৰি গান সেই কালজুৰি গানবোৰ শুনিবলৈ পাব মোক কেমেৰাত সহায় কৰিছে ইয়াৰ আগতে ভিডিঅ'টো কৈছোঁ মই আপোনালোকক মোৰ ভিন্দ ঋতুপাত্ৰই সহায় কৰিছে তেখেতৰ সহযোগতে মই আজি হোজাই জিলাত এনেদৰে এই সুপ্তসকলৰ কাষত আছোঁ গতিকে আৰু এইসকলক আগবঢ়াই নিবলৈ আপোনালোকৰ সহায় সহযোগ সদায় লাগিব এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ বুলি ক'লেও ভুল কোৱা নহ'ব কেইজোপামান কলগছ আছে এটা পথাৰৰ পৰিৱেশ য'ত আমি এটা সতেজ এতিয়া বৰ্তমান যিটো বেমাৰ হৈ আছে মানুহৰ মাজত বা যিটো মহামাৰী চলি আছে এনেকুৱা এটা সতেজ পৰিৱেশ সঁচাকৈ প্ৰয়োজন হয় য'ত আমি কথা এটা আছে গছ থাকিলে মানুহ থাকিব মানুহ থাকিলে গছ থাকিব গতিকে আমি গছবোৰ কাটি নাইকিয়া কৰিছোঁ গছবোৰ কাটি নাইকিয়া কৰিব নালাগে আচলতে এডাল গছ কাটিলে তিনিজোপা গছ লগাব লাগে নোৱাৰিলে দুজোপা
ৰাতিপুৱা লগাবলৈ লাগে, চেষ্টা কৰিব লাগে, যদিও নোৱাৰোঁ লগাব চেষ্টা কৰিব লাগে। দাদা আমি আপোনাৰ সৈতে আৰু বহুতো কথা পাতিম, যিহেতু আমি কৈছোঁ যে আমাৰ আপোনাৰ দৰ্শকসকলক আমি পুৰণি কৰিলে বহুতো গান শুনাম আপোনাৰ কণ্ঠত, আমি যদি আৰু এটা কিবা শুনিবলৈ পাওঁ। হয় ঠিক, যদিও মনত পোৱা নাই, এটা পুলক বেনাৰ্জী এটি আচলতে অনুষ্ঠানটো আকস্মিকভাৱে আকস্মিকভাৱে হৈছিল, যোগাযোগ নাছিলে, আজি আহি আমি হঠাতে ঘৰত আহি কৈছোঁ যে আপুনি আপুনি আমাৰ অনুষ্ঠানত গান এটা গাব লাগিব গানকেইটামান। বাৰু ভালকৈ মনত নাই, যদি মই চেষ্টা কৰিম। ফুলৰে মেলাতে পক্ষীয়ে গীত গায়, ফুলরে মেলাতে পক্ষীয়ে গীত গায়, মৌমাখি গুণ গুণ সুর তুলে বিনাই, তাকে দেখি বুলবুলি নাধিন্ধি না তবলা বজায়, মইনাই আনন্দতে সারি গা মা গা গা পা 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 গা পা ধা নি ধা পা মা গা মা মা রে পা মা গা রে মা গা রে সা গা রে সা নি সা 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 রে গা মা পা ধা নি সা ফুলরে মেলাতে। খুব সুন্দৰ। যিসকল যিসমূহ সংগীত আপোনালোকে যিসমূহ কালজয়ী সংগীত আপোনালোকে এইসকলৰ কণ্ঠত শুনিবলৈ পাব, মই আগতে কৈছোঁ যে যিসকল সন্ধান যিসকল সুপ্তৰ সন্ধানত ঘূৰি ফুৰোঁ আমি, আমি সদায় সুপ্তসকলকে আপোনালোকৰ আগত চিনাকি কৰাই দিবলৈ সদায় চেষ্টা কৰোঁ। যদি অনুষ্ঠানটো এনেদৰে কৰি থকাত আমাৰ অনিচ্ছাকৃত ভুল ভ্ৰান্তি হৈছে, ক্ষমা কৰিব, ইচ্ছাকৃতভাৱেতো কেতিয়াও ভুল নকৰে মানুহে, জানি বুজি ভুল কেতিয়াও নকৰে, অনিচ্ছাকৃত ভুলবোৰ সদায় ক্ষমা কৰি যাব, আমি ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰিম। যদি আপোনালোকৰ চকুত ভুলবোৰ দেখে ভুলবোৰ আঙুলিয়াই দিব, বেয়া নাপাওঁ। আমি আৰু এটা গান মানে আপোনাৰ যিহেতু আপুনি এজন শিক্ষক, হয় শিক্ষকৰ লগতে আপুনি সংগীতৰ আপুনি কলাটো কেনেদৰে অব্যাহত ৰাখে? আচলতে স্কুলত বহু ধৰণৰ কাম থাকে, স্কুলৰ কামবিলাক এতিয়া বাঢ়িছে বেছিকৈ, মানে কি আমাৰ কিছুমান ট্ৰেইনিং চেইনিং কিছুমান থাকে, তেনেকুৱা ট্ৰেইনিঙতো কেতিয়াবা আমাক মানে দিয়ে, মানে অনুষ্ঠানটো মানে ধৰক ট্ৰেইনিং হেৰিটো মানে ধৰক অলপ মনোৰঞ্জন কৰিবৰ কাৰণে গীতৰ হেৰি এটা ৰাখে, তেতিয়া গাওঁ এনেকৈয়ে এনেকৈয়ে আৰু, বেছি চৰ্চা পোৱা এটা হেৰি পোৱা নাই, যদিও মানে এনেকৈয়ে আৰু কেতিয়াবা কেতিয়াবাহে এনেকৈ ধৰক পৰিৱেশন কৰোঁ মাজে সময়ে। এই কেতিয়াবা অনুষ্ঠানবোৰত যেতিয়া আপুনি কিছুমান সংগীত পৰিৱেশন কৰে, সেই সংগীতবোৰৰ মাজত ভাল লগা সংগীতো সকলোবোৰে আছে, তাৰ মাজতে কিছু ভাল লগা বোলে মই আজি এই অনুষ্ঠানটোত এনেকুৱা ধৰণৰ গান এটাহে পৰিৱেশন কৰিম, তেনেকুৱা এটা গান শুনি ঠিক তেনেকৈ অনিমা বাইদেউ চৌধুৰী বাইদেউ এটি গীত মই গাবলৈ কাৰণে প্ৰয়াস কৰিছোঁ। দিখো নৈৰ পাৰৰে কোহাবিলাই, নাই আজি সেইদিন নাই, আজলি অসমীৰ সকলো হৰিলে এদেউ দুদেউ চেগ পায়, দিখো নৈৰ পাৰৰে মানে কলিটো প্ৰথম কলিটোহে মই আওৰাই দিছোঁ আৰু। হয় সঁচাকৈ দিখো নৈ পাৰ আজি যদিও নাই, আমি এটা পথাৰৰ পুখুৰী পাৰত আছোঁ, কহুৱা বনটো দেখিবলৈ নাই, যদি দেখাবলৈ পাৰিলে ভাল লাগিলে, গানটোৰ লগত পৰিৱেশটো অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলে হয়। এইখন আপোনালোকে মুচুৰি দেখিছে, মুচুৰিখনৰ ভিতৰত কলগছ আৰু নাই কলগছ কিছুমান আছে আৰু নাই তামোলৰ পুলি কিছুমান লগাবলৈ চেষ্টা কৰিছে, খুব সম্ভৱ আপুনি আপোনাৰ এয়া চেষ্টা আপোনাৰ সময়বোৰ কেনেদৰে আপোনালোকে উলিয়াই স্কুল হয় সংসাৰৰ কিছু কাম থাকে থাকে এইবোৰ কাম কৰিব লাগে, হয় হয় সেইটো আৰু মানে কি এতিয়া ধৰক আমাৰ স্কুলৰ সময়ত স্কুল সময়টোতো দিবই লাগিব, তাৰ ভিতৰতে যিখিনি আমি তাৰ বাহিৰে যিখিনি আমি সময় পাওঁ সেইখিনি ভিতৰতে গোটেইখিনি কাম কৰিবলগীয়া হয়। ধৰক এতিয়া এই বাৰীখনত অকণমান বোলো মানে গছপুলি দুটামানকৈ লগালোঁ, তাকে টাইম এটা দি পেলাই ইয়াত অলপ কৰিলোঁ, কৰি আকৌ ধৰক স্কুল ৰাতিপুৱা সময়ত কৰিলোঁ, আকৌ স্কুল যাবলৈ সময়ত ওলালোঁ, স্কুল গ'লোঁ, তাৰপিছত আহি ভাটিবেলাও ধৰক আহি পেলাই যদি পাওঁ অকণ সময় ইয়াত লাগি দিলোঁ, এই এনেধৰণে মানে কামবোৰ চলি থাকে এনেধৰণে। যিহেতু আপুনি এজন শিক্ষক, শিক্ষকৰ লগতে আপুনি সমানে সমানে সংগীতৰ চৰ্চাটো কৰি থাকে, সংগীত চৰ্চা কৰি থাকে, কেতিয়াবা স্কুললৈ গৈ থাকোঁতে যিহেতু আপুনি যেনেকৈও যায় তাৰ মাজত আপোনাৰ গানবোৰ আওৰাই যায়নে বাৰু কেতিয়াবা? যাওঁ তেনেকৈ হয় এনেকৈ তেনেকৈয়ে যাওঁ, কেতিয়াবা মনত পৰে, যেনে ধৰক লোকগীত বা বৰগীতো সুৰ কেতিয়াবা কেতিয়াবা দিওঁ অকণ অকণকৈ,
মানে ধৰক গুণগুণাই যাওঁ আৰু তাত আমি অকণমান নামি যাওঁ হয় যিহেতু আপুনি লোকগীত গুণগুণাই যাওঁ বুলি আমি যদি লোকগীত এটা শুনিবলৈ পাওঁ হয় লোকগীত এটা ঠিক তেনেকৈ আগতে মই শুনিছিলোঁ এনে জুবিন দা কম্পজন্ম সাৰ্থক হয় হয় তো তেতিয়া মই মানে সেই তেনেকুৱা এটা গীতকে লোকগীত এভাগ মই গাম বুলি প্ৰয়াস কৰিছোঁ ও ৰাম নামে গংগা জল লবলৈকে মন বৈ আছে হৃদয়ৰ মাজে গুৰুদেউ বৈ আছে হৃদয়ৰ মাজে বৈ আছে হৃদয়ৰ মাজে ও ৰাম নামে গংগা জল লবলৈকে মন বৈ আছে হৃদয়ৰ মাজে গুৰুদেউ বৈ আছে হৃদয়ৰ মাজে ৰাম আমাৰ ভগৱানৰ আমি গুণানুকীৰ্তন যদিও আমাৰ বৰ বিশেষ জ্ঞান নাই তথাপিও আমি অকণমান গুণগুণালোঁ এটা ভক্তিমূলক গান গুণগুণালোঁ আৰু যদিও এইখিনি সময়ত পৰিৱেশটো নাছিলে গুণগুণাই থকাৰ তথাপিও আমি শুনিবলৈ চেষ্টা কৰিলোঁ বা আপোনালোকে শুনিবলৈ চেষ্টা কৰিলে আৰু বিভিন্ন ঘাট প্ৰতিঘাত থাকে ইয়াৰ আগতে আপুনি হয়তো শিক্ষক কৰাৰ আগতে অন্যান্য কিবা কামত লাগি আছিল চাগে নিয়োজিত হৈ আছিল চাগে শিক্ষক কৰাৰ আগতে আমি অৱশ্যে তাৰ আগ মুহূৰ্তত আমি এই মোৰ বিদ্যালয়খন মানে কি EGS আছিলে মানে এডুকেশ্যন গেৰাণ্টি স্কিম আছিলে এখন আমাৰ পঢ়াশালী হিচাপে সেই স্কুলখনতে মানে নিয়োজিত হৈ আছিলোঁ মানে তাৰপিছতে পৰ্যায়ক্ৰমে গৈ গৈ আমাৰ এনে মই 2005 অক্টোবৰ মাহত মই মানে যোগ কৰিছিলোঁ অনুষ্ঠানটিত তাৰপিছতে গৈ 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 একদম আপোনাৰ 2010 মানে লাষ্টৰ ফাললৈ আৰু স্কুলখন আপগ্ৰেড হ'ল তাৰপিছতে আপগ্ৰেড হোৱাৰ পিছত মানে আমাৰ পোষ্টবিলাক মানে এনেকুৱা আছিলে আমি এইখিনিতে কথাখিনি আৰু পাতিম হয় যদি আমি ভূপেন্দ্ৰ সংগীত এটা শুনিবলৈ পাওঁ নিশ্চয় বাৰু ভূপেন্দ্ৰ সংগীত ঠিক আছে অকণমান গুণগুণাই দিছোঁ মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদীত পাৰ হৈ তোমাৰ সাহস তুমি হেৰুৱা বানু কি দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদীত পাৰ হৈ তোমাৰ সাহস তুমি হেৰুৱা বানু কি মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে আপোনাৰ কথা যদি মই নাভাবোঁ মোৰ কথা যদি আপুনি নাভাবে আপোনাৰ সাহসত মই যাবলৈও মোৰ সাহসত আপুনি যাবলৈও গতিকে আমি মানুহ ইজনে সিজনক সহায় সহযোগ কৰি আগবাঢ়ি যাব লাগিব আমি আজি যেনেদৰে অনুষ্ঠানবোৰ কৰিবলৈ সাহস পাইছোঁ আপোনালোকৰ আশীৰ্বাদ সহায় সহযোগৰ বাবেহে মই সাহস কৰিছোঁ এনেদৰে অনুষ্ঠানবোৰ কৰি থাকিবলৈ অসমৰ বিভিন্ন ঠাইত থকা সুপ্ত প্ৰতিভাবোৰৰ সন্ধানত এনেদৰে যাত্ৰা আৰম্ভ কৰিবলৈ সাহস পাওঁ ৰাতিপুৱা যেতিয়া ঘৰটোৰ পৰা ওলাওঁ বাইকখন লৈ পিঠিত কেমেৰা আগফালে এটা বেগ পিছফালে এটা বেগ দুটা কেমেৰা বেগ লৈ যেতিয়া যাত্ৰা আৰম্ভ কৰোঁ সদায় এটা কথাই চিন্তা কৰোঁ যে মই মানুহৰ বাবে কাম কৰিম সমাজৰ বাবে কাম কৰিম কিবা পাওঁ নাপাওঁ সেইটো পিছৰ কথা কেৱল সমাজৰ বাবে কাম কৰা এটা ডাঙৰ সপোন আছে মা দেউতা যদিও এই পৃথিৱীত নাই মা দেউতা য'ত আছে তাৰ পৰাই সদায় চাই থাকে সদায় আশীৰ্বাদ কৰি থাকে বুলি মই নিজকে ভাবি লওঁ আৰু সদায় গৌৰৱবোধ কৰোঁ যে তোমালোকে মোৰ দৰে এটা ল'ৰাক জনম দিলা আৰু এৰি থৈ গ'লা যাৰ বাবে মই তোমালোকৰ সকলোতো সপোন পূৰ কৰিবলৈ সদায় চেষ্টা কৰোঁ যিটো সপোনত সমভাগী মোৰ মা দেউতা আৰু আপোনালোকে হয় যদিও মোৰ মা দেউতা এইখন পৃথিৱীত নাই মা দেউতাক ইয়াৰ পৰা শ্ৰদ্ধা নিবেদিছোঁ এবাৰ তেওঁলোকক শ্ৰদ্ধাঞ্জলি জনাইছোঁ য'ত আছা তোমালোকে তাতে কুশলে থাকা তোমালোক সদায় মিছ কৰোঁ বহুত মিছ কৰোঁ বেয়াও লাগে কেতিয়াবা মা দেউতা অবিহনে এইখন পৃথিৱীত মই কিবা কৰিব পাৰিম নে নোৱাৰিম আপোনালোকৰ এতিয়া আপোনালোকে যিবোৰ মোৰ জৰিয়তে আপোনালোকে যিবোৰ অনুষ্ঠান চাই আছে যিসকলে চাই আছে সেইসকলৰ সাহসত সেইসকলৰ অনুপ্ৰেৰণাতে মই সদায় আগবাঢ়ি যাবলৈ বিচাৰোঁ বহুতো ঘাট প্ৰতিঘাত আছে কম বাৰু আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিম কেতিয়াবা সময় সুবিধা পালে আমি আৰু এটা গান শুনো বৰগীত এটি গুণগুণাম
শুনা শুনা রে সুরা বৈরী প্রমানা নিশা চরণা শুনিদানা ঘাত বাত বহুবা তবি আপি সুগর বেরলি লঙ্কা আত বহু বাত বি আপি সুগর বেরলি লঙ্কা গুরু ঘন ঘন ঘোষ হরিখন গর্জন শ্রবণে জনময় শঙ্কা শ্রবণে জনময় শঙ্কা। শেষত আপোনাৰ চিনাকিটো ল'বলৈ বিচাৰিছোঁ। হয় নমস্কাৰ, মই পদ্মকান্ত ডেকা। মোৰ ইয়াৰ গাঁও হৈছে, মোৰ জন্মস্থান এনেই কাকি গুৰিমাৰী হয়, আৰু ইয়াতে মই এতিয়া মানে কি মোৰ মামাৰ ঘৰতে এতিয়া মই স্থায়ী বাসিন্দা হিচাপে এতিয়া ইয়াত থাকিব লৈছোঁ। এই গাঁওখনৰ নাম হৈছে এক নং কাকি টঙীয়া। হয়, এয়া হৈছিল সুপ্ত, যিবোৰ সুপ্ত খণ্ডত আমি সদায় এটা এটা নতুন দিনৰ যাত্ৰা আৰম্ভ কৰোঁ, যিটো যাত্ৰাত আপোনালোকে সমভাগী হয়। অনিচ্ছাকৃত ভুল ভ্ৰান্তিবোৰ আঙুলিয়াই যাব, সদায় শুধৰাবলৈ চেষ্টা কৰিম। অনিচ্ছাকৃত ভুলবোৰ ক্ষমা বিচাৰি অনুষ্ঠানৰ পৰা আজিলৈ ইমানতে বিদায় লৈছোঁ। ধন্যবাদ।